এই আমাৰ আদেং যে বিহু পাই গলি কি বিয়া পাই গলি এয়া এইটো মই নাহো বুলি ভাবিছিলোঁ একচুৱেলি আহিবলগীয়া হৈ গ'ল আৰু পায় নাই নাও বুলি আহিছিলোঁ আহিবলগীয়া হৈ গ'ল এটা বেমাৰ বোলে বাপেকৰ সেইকাৰণে আহিবলগীয়া নিবলগীয়া হৈ গ'ল লাইট সেইখন এই আমাৰ বিহুহে কি আমাৰ বিয়াহে এই আমাৰ কাপোৰ মাৰাহে এই হাঁহাম পাৰ্টি কৰাহে হে কাপোৰ মাৰাহে এই বৰ্ডাৰ মাৰাহে বিদু কিয় কাম কৰেহে হ বিদু এই গানটো অফ ক গানটো অফ ক কম দখন কবি নি কখন কৰে কিবা ইমানে মোৰ কাম আছে মই যাওঁগে তই চাবি দে যাওঁ লাগ দে কম আগে তিলাচত আছে তিলা তিলাচত আছে দাদা দাদা ক দাদা মাতিব যাওঁগে যাওঁগে মই তিলাক এইখন দেহ ৰাস্তা আমাৰ লোহলত বিহু পেণ্ডেল চলি আছে অ চৰি বিয়া পেণ্ডেল চলি আছে এই আমাৰ লোহলত বিয়া পেণ্ডেল চলি আছে মোক দেখিছে নাই এই মোক দেখিছে নাই হেল্ল' আপোনালোকৰ আকৌ যে নতুন দিলে আপোনালোকক স্বাগতম জনাইছোঁ তো আজি কিয় কোনে আছা যে মোক ঘূৰি ঘূৰি ওচৰ ওচৰলৈ অঁ বিদ্যা আছে কোনো মনোমনে নি আজি আহিছে নেকি নাই থাকা কেতিয়া উঠি আছিলে চকু নহয় সেইকেইটা পাৰিলোঁ সেই যাম মন্দুমণি আকৌ ভিডিঅ'ত আকৌ এইটো বুলি দেখিলে আকৌ পিছত কিবা এটা কৈ দিনে কথা আশা চলি দেই বৰ্তমান মই বাল্টা দিবলৈ আহিছোঁ ই কাপোৰ মাৰিছে এইফালে মই গৈ আছোঁ এতিয়া এই নেদেখা নি বাবনি আছে এই আমাৰ মন্তুমণি দা দেই লাহেকৈ গুচি যাওঁ অঁ আহিলে আপুনি মই বাইকত আহিলোঁ বাইকত আহিলোঁ ক'ত লগাব লাগে মই যাম মই পকা পকত অঁ চেণ্ডেল পিন্ধি যাব লাগিব নি এইটো কি ৰাস্তা কৰিলে চকু লাল কাল যে হয় চকু লাল কাল যে কেলে আকৌ চৈধ্য তাৰিখত যাম বুলি কৈছিলে দেখোন এইবাৰ কি হ'ব এতিয়া কাইলৈ যোৱা নহ'বগৈ নেকি অঁ ল'ৰাবোৰ কি হেৰি কৰিবলৈ ধৰিলে নে কি তাৰমানে এইজন বৃহৎ বস্তু আকৌ খিলাৰীয়ে ল'ৰাক বগা কৰি দিব লাগে এয়া আমাৰ কমল ভাইয়া এয়া আমাৰ কমল ভাইয়া কাপোৰ মাৰিছে তই মাৰি থাক কাপোৰ সেয়া মন্তুমন এই আকৌ মন্তুমনা মুখখন দেখি দিলে কাহে গ'লো সেয়া মন্তুমন এইফালে আমাৰ অমূল্য দা
এফালে আমাৰ এজন দা মই হেৰি মন্টুমেন দাকে ক'বলৈ হাঁহ হোৱা নাই দেই হা হাঁহিটো মিচিকিয়া ধুনীয়া অ' আমাৰ মন্টু মণিমা দেই বিখ্যাত মইহে মই মইহে বিখ্যাত নহয় মই লাগে বুলি এইবা মইডোখৰত বহি আছো আমাৰ এইটো এডোখৰত আছে বেক চাইডটো সেইটো ক'বলৈ গ'লে এই ঐ এইটো মানে ডাবল কেমেৰা যে ডাবল দুফালে দুটা আছে মোৰ মায়ে ঘৰত এইটো মোবাইলত নাই খালি এইটো মই একফালে আছোঁ এইফালে মন্টুপণ্ডা আছে বাট মানে কথাটো হৈছে কি আদাৰৱাইজ মানে আন্ধাৰ আন্ধাৰ লাগিছে যে এইকেইদিন ভেল্টি আছে হেৰি হৈ গৈছে যিফালে এইটো বাকী এইটো এনেকৈ আছে উপখন মৰা নাই উপখন মাৰিবলৈ বাকী আছে এইটো বস্তু উপখন মাৰিবলৈ বাকী হৈ আছে সেইফালে মই আগৰ পাইছোঁ মই আগৰ পাইছোঁ আগৰ পাইছোঁ তাৰপিছত এইফালে মাৰি আছে এইটো মাৰি আছে মাৰিছে উজনী ফুলত পৰে যেতিয়া এইকেইটা উঠি আছে এইখন বাইক গৈছে ঐ হৈ গ'ল নি এখন অঁ হৈ গ'ল এইটো এডাল ৰখি আছে এটা এইডোখৰত মাৰি আছে কাপোৰ এটা সেইটো ওপৰত মাৰি আছে ডেট ইজ এ বয় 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 এইটো ডেট ইজ এ বয় আন্ধেৰা আন্ধেৰা লাগ ৰা হে উচক তো এইটো টু ইন ওৱান কেমেৰা মানে আগফালে বেকফালে দুইটা কেমেৰা হয় ঐ চিধা চা চিধা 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 হ'ল মাৰ অ'কে চিধা তো এইফালে ইয়াত মানে মন্টু মণিদা আহিছে ক'বলৈ গ'লে ঘৰৰ হয় ওচৰলৈ কথাতে কথা পাতিবলৈ যাবলৈ সাহস হোৱা নাই কেনেকৈ অঁ ইমান ডাঙৰ মানুহ ন কেনেকৈ যদি কথা পাতি ঘপককৈ কয় গালি দিয়ে বুকখন দপ্তৰ বুক বুক কপি যাব ন এইটো কথা আৰু বেলেগ কথা নাই কথা পাতো কথা পাতো লাগিছে কি হ'ল কি মাৰি পঠাই দিব কথা পাতো কথা পাতিব লাগিছে কথা পাতিব পৰা নাই এই মন মন্টু মণিদাৰ লগত কথা পাতিলি না দাদি ক বিদ্যা এই পাতিলি না কথা বিদ্যা বিদ্যা কি বুলি ক'লে কি বুলি ক'লা এই আও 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 ফটো মাৰিলি নি মাংগে বল না এই তই ফটো মাৰিলি নি কেলে অঁ এই সেইটো আঁতৰ পৰা মাৰিলে হ'ল মই মাৰি দিমা মোক মামৰ লাগিছে ভিতৰে ক'বলৈ যে ভয় লাগিছে ওচৰলৈ যাবলৈ ক'লে কি বুলি মাতি মাতিব পৰা নাই আজিলৈকে মাতিব পৰা নাই হেৰিব পৰা নাই এই আমাৰ প্ৰবীণ দাহঁত আহি গ'ল ক'ত বাই এইটো কি আছো কবি মেজিন অঁ অঁ দেখিছে নে আপোনাক নাই দেখা অঁ বাৰু কোনফালে যায় এইখিনি আমি এতিয়া তোমাৰ হেৰি যাম ক'ত যাব ৰাংচালি ৰাংচালি যাব বাৰু ব্যস্ত বোলা উজ্জ্বল ভৱিষ্যত কামনা কৰি দিয়ে হ'ব হা লাইট এটা দিয়ে হ'ব কামত লাগে কাৰ লাই নাই আমাৰ নাই বুধখনে চব কামত লাগি আছে এই আৰু ৰাইডাংজি বিয়াখন চানে বিয়াখনত লাগি আছে গেলাই জানো আপোনালোকক ক'ত চাম মই নাজানো দেই অঁ অঁ এই প্ৰবীণাটো লাগিছে নি অঁ নাই নাই আমাৰ এটা দিছে বোলে এইফালে লাগি আছে এই ধুমা ধুমুম কাপোৰ থাকিবলগীয়া আছে সেইকেইটা মাৰি আছে সেই ফিনিচিং কৰিব বাকী আছে বাকী এয়া চলি আছে আৰু এই এইফালে এইখিনি আছে এইফালে এইডোখৰত আছে ফ্ৰণ্টৰডোখৰ আছে বাকী আছে ঐ কিবা দাদা খাওঁ কিবা দাদা খাওঁ উঠি যাবলৈ পাঁচ হাজাৰ দাদা হেণ্ডছেক মিলা তুমি চিগেট খাম অসভ্য দে ৰাস্তালৈ দে বচ মাৰ পেন তুলি ল'বলৈ ওলাইছে এয়া জিন পিন্ধি মানে হা মনটো মানে দা ভাগ ধেৰ মানে মই নাই বুলি আৰু ঐ নাইচ টু মিট ইউ দা ভনীয়েক থেংক ইউ এয়া আমাৰ নতুন চাকি আহিছে আজি
গোটেইখিনি নহয় আকৌ দেই, দুখন মানহে আহিছে। এইখিনি গাড়ী, এইখিনি কাপোৰ আনিছে, এইখিনি নতুনে বনাইতো কওক, এইখন পুৰণা কাপোৰ, পুৰণা পুৰণা পুৰণা, আৰু এইখন নতুন কাপোৰ, এইখন আহিবলৈ আকৌ গাড়ী কি কৈছে ই ইমান দেৰি আহিব পৰা নাই।